নমস্কাৰ বন্ধু বান্ধৱসকল, পুনৰ এটা নতুন ভিডিঅ'লৈ মই কমল ডেকাই আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম টেকন'লজিৰ কেইটামান তথ্য, যিকেইটা তথ্য হয়তো আপোনালোকে নাজানে। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো পুখুৰীটোৰ পানীত অলপ মুখ চুখ ধুই লওক, তাৰপিছত আৰম্ভ কৰিম। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এক নম্বৰ, চাওক শুনক বুজক। আমি সকলোৱে ইণ্টাৰনেটৰ ব্যৱহাৰ কৰি পাইছোঁ, হয়তো কোনোবাই নাপাবও পাৰে, সেইটো ডাঙৰ কথা নহয়। কিন্তু প্ৰায় সকলোবোৰ মানুহে আমি ইণ্টাৰনেট ব্যৱহাৰ কৰি পাইছোঁ। কিন্তু আপোনালোকে বাৰু জানেনে পোনপ্ৰথমে কোনখন দেশে ইণ্টাৰনেটৰ আৱিষ্কাৰ কৰিছিল? চাওক, পোনপ্ৰথমে ইণ্টাৰনেটৰ আৱিষ্কাৰ কৰিছিল আমেৰিকাই, যাৰ কাৰণে আজি আমি মোবাইলত ইউটিউব কৰিব পাৰোঁ, ফেচবুক কৰিব পাৰোঁ, কিবা কিবি কৰিব পাৰোঁ। আৰু পোনপ্ৰথমে ইণ্টাৰনেটৰ আৱিষ্কাৰ কৰিছিল আমেৰিকাই। দুই নম্বৰ, আপুনি বাৰু জানেনে ইণ্টাৰনেট ব্যৱহাৰ কৰা মানুহৰ সংখ্যা আটাইতকৈ কোনখন দেশত বেছি? ইণ্টাৰনেট ব্যৱহাৰ কৰা মানুহৰ সংখ্যা আটাইতকৈ কোনখন দেশত বেছি আপুনি বাৰু জানেনে? চাওক, ইণ্টাৰনেট ব্যৱহাৰ কৰা মানুহৰ সংখ্যা বেছি থকা দেশখন হৈছে চাইনা। চাইনা, যিয়ে কৰোণা ভাইৰাছ আৱিষ্কাৰ কৰিছে, চাইনা। চাইনাতে আটাইতকৈ বেছি ইণ্টাৰনেট ব্যৱহাৰ কৰা মানুহ আছে। তিনি নম্বৰ, মই যে আপোনালোকক কৈছোঁ ইণ্টাৰনেট ইণ্টাৰনেট, এই ইণ্টাৰনেটৰ বাৰু প্ৰথম নামটো কি আছিল আপোনালোকে জানেনে? চাওক, আপোনাৰো কিজানি নাম আছে, হৰকান্ত নৰকান্ত। তেনেদৰে ইণ্টাৰনেটৰ প্ৰথম এটা নাম আছিল, যাক কোৱা হয় আৰ্পানেট। ইণ্টাৰনেটৰ প্ৰথম নামটো হৈছে আৰ্পানেট। এইটো বাৰু আপুনি আগতে জানিছিল নে? চাওক, পুনৰ এবাৰ কৈ দিছোঁ মই, ইণ্টাৰনেটৰ প্ৰথম নামটো হৈছে আৰ্পানেট। আৰু এই আৰ্পানেটৰ ফুল ফৰ্মটো হৈছে এডভান্স ৰিচাৰ্চ প্ৰজেক্ট এজেঞ্চি। আৰ্পা মানে হৈছে এডভান্স ৰিচাৰ্চ প্ৰজেক্ট এজেঞ্চি, এন ই টি, নেট মানে হৈছে নেটৱৰ্ক। অৰ্থাৎ সম্পূৰ্ণ ফুল ফৰ্মটো হৈছে এডভান্স ৰিচাৰ্চ প্ৰজেক্ট এজেঞ্চি নেটৱৰ্ক। তো নিশ্চয় আপোনালোকে গম পালে যে ইণ্টাৰনেটৰ প্ৰথম নামটো কি আছিল, যাক কোৱা হয় আৰ্পানেট। চাৰি নম্বৰ, গুগল, জি ডাবল অ' জি এল এ, গুগল, নিশ্চয় আমি সকলোৱে জানো। এই গুগল ব্যৱহাৰ কৰা মানুহৰ সংখ্যা আটাইতকৈ কোনখন দেশত বেছি জানেনে আপোনালোকে? চাওক, গুগল ব্যৱহাৰ কৰা মানুহৰ সংখ্যা আটাইতকৈ বেছি হৈছে আমেৰিকাত, জি ডাবল অ' জি এল ই। চাইনাত কিন্তু ব্যৱহাৰ নকৰে, আমেৰিকাত আটাইতকৈ বেছি ব্যৱহাৰ কৰে গুগল। পাঁচ নম্বৰ, চেলফোন ভাইৰাছ। পৃথিৱীত বাৰু পোনপ্ৰথমে আৱিষ্কাৰ হোৱা চেলফোন ভাইৰাছটোৰ নাম কি আছিল আপোনালোকে জানেনে? পৃথিৱীত পোনপ্ৰথমে আৱিষ্কাৰ হোৱা চেলফোন ভাইৰাছটোৰ নাম আছিল কেবিৰ এ, চি এ বি আই আৰ এ, কেবিৰ এ। পৃথিৱীত পোনপ্ৰথমে আৱিষ্কাৰ হোৱা চেলফোন ভাইৰাছটোৰ নাম আছিল কেবিৰ এ। তো যদি ভিডিঅ'টোত কিবা জানিলে বুলি ভাবে, বুজিলে বুলি ভাবে, শিকিলে বুলি ভাবে, তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। মোক মই মাতি আছে ৰ'ব, কিবা বোলে কাম আছে। তো দাউৰি আছোঁ, দাউৰি আছোঁ, দাউৰি আছোঁ, দাউৰি আছোঁ। তো চেনেল, বাই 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 বাই।